নমস্কাৰ ওয়েলকাম বেক টু মাই চেনেল আকু এটা নতুন ব্লগ লৈ আহিছো বহু দিনৰ মূৰত আহিলো আপোনালোকে থাম্বনেলত চাই গম পাইছে আজি মই কিহৰ ওপৰত এই ব্লগটো বনালো সো বেছি দেৰি নকৰো আপোনালোকক দেখুৱাই দিও ভিডিওটো হেকলৈকে চাব মোৰ মানে দুটা ট্ৰাঙ্ক আছিলে যত নেকি বহুতখিনি বস্তু তাত থোৱা যায় মোৰ বহুত পুৰণা বস্তু আছে তাত আৰু লাগতিয়া বস্তুৱে আছিল সো মই পেলাব মন যোৱা নাই একেবাৰে ট্ৰাঙ্কটো আৰু যেহেতু জানে মুম্বাইত মানে স্পেস বহুত কম হয় ফ্ল্যাটবোৰত বেলকনি আছে কিন্তু বেলকনি মানে বহুত সৰু হয় তাত ট্ৰাঙ্কটো থোৱা নাযায় আৰু মোৰ পেলাব মন নাছিলে সো মই হেতু আৰু কালাৰটো বহুত মানে ড্যামেজ হৈ গৈছিলে সো মই নতুনকে কেনেকে ৰেনোভেট কৰিলো তাকে আপোনালোকক দেখাম বুলি ভাবিলো মই কেনেকে DIY কেনেকে কি কৰিলো ডেকোৰেশন কৰিলো সো ব্লগ আপোনালোকে অকমান আইডিয়া পায় যাতে এনেকুৱা মানে যি কিবা পুৰণা বস্তু হলে পেলাব নালাগে ঘৰতে এটো ইউজ কৰি দিব তো ব্লগ বেছি দেৰি নকৰাকে ভিডিওটো আৰম্ভ কৰো সো फ्रेंड्स এই আমাৰ এনেকুৱা দুটা ট্ৰাঙ্ক আছে এনেকুৱা বহুত বস্তু মানে কি থোৱাও যায় জতে ততে থোৱা না যায় মোৰ একচুয়ালি তো বুটিকৰ বস্তু বহুত আছে ইয়াত মই অকমান ইয়াত পেইন্টিং কৰিম অকমান ডেকোৰেশন কৰিম যাতে এনেকুৱা থলে যাতে বেয়া নেদেখি আৰু যদি আপোনালোকৰ যদি এনেকুৱা ট্ৰাঙ্ক আছে আপোনালোকে এনেকুৱা ডেকোৰেট কৰিব পাৰি বা ওয়ালপেপাৰ লগাব পাৰে মই এতিয়া কালাৰ কৰিম আৰু আপোনালোকক দেখুৱাম কেনেকুৱা লাগে কালাৰটো আপোনালোকে ট্ৰাই কৰিব পাৰিব এয়া মই ললো ফেব্ৰিকলৰ আইকেৰিক কালাৰ মেটেল টেৰাকোটা ওড কেনভাছৰ ওপৰত এপ্লাই কৰা যায় মই পিংক 80 নম্বৰটো ললো মই বেছি ডাৰ্ক নকৰো লাইট পিংক বেবি পিংক যোনটো কয় হেতু মই এপ্লাই কৰিম আৰু আপোনালোকে পেইন্ট ব্ৰাছ বা ৰোলাৰ লব পাৰে মই যেহেতু ব্লেন্ড কৰি ৰোলাৰ ভাল পাও সো হেতুৱে ললো মই সো फ्रेंड्स এয়া মই এটা প্লাষ্টিক লৈছো এনেকুৱা প্লাষ্টিক লৰে সুবিধা হয় যাতে কালাৰটো বক্সত জেনে তেনে নালাগে আৰু যদি পেপাৰ ললো হয় পেপাৰ কি হয় মানে ইয়াত লাগি যায় লাগি গলে অতৰাব অকমান দিগদাৰ হয় সো প্লাষ্টিক আমি ইউজ কৰিছো প্ৰথমতে মই ললো এটা প্লেট তাতে মই কালাৰ এপ্লাই কৰিম আৰু এনেকৈ মিক্স কৰিম যাতে সুবিধা হয় পৰি যতে ততে পৰি না যায় Strawberry on my lips and sugar fingertips. I can feel the beat running through the speakers. Blue skies, blue waves, every day's a good day. Lazy Sunday afternoon, I'ma take Monday off too. Ooh, got me so in love with the summer days. Ooh, got me feeling dizzy from the summer haze. 'Cause we got the sunshine by the poolside. Such a fun time living for the hot life. Bring the right vibes. এয়া প্ৰথম কোটটো হৈ গল এতিয়া গুটে ৰাতি মই এনেকৈ থৈ দিম ভালকে অকমান শুকাব দিম তাৰ পিছত আকৌ সেকেন্ড কোটটো কৰিম মই এটা সেকেন্ড কোটটো কৰি আছো সেকেন্ড কোটটো কৰাৰ পিছত মই 3 ঘণ্টাৰ কাৰণে আকৌ শুকাব দিলো আৰ্কিলিক কালাৰৰ কাৰণে বেছি টাইম নালাগে জলদি শুকাই যায় আপোনালোকে যদি এনেকুৱা কিবা এটা পেইন্ট এপ্লাই কৰে তেন্তে আপোনালোকে ফাৰ্স্ট কোটে অকল নিদিব সেকেন্ড কোটও দিব তেতিয়া হলে ধুনিয়াকে কালাৰটো বহি যায় আৰু দেখিবলৈ ধুনিয়া হয় এটা ধুনিয়া এটা শাইন আহে এতিয়া মই হ্যান্ডেল কেটাত হোৱাইট কালাৰ এপ্লাই কৰিলো Strawberry on my lips and sugar fingertips. I can feel the beat running through the speakers. Blue skies, blue waves, every day's a good day. Lazy Sunday afternoon, I'ma take Monday off too. Ooh, got me so in love with the summer days. Ooh, got me feeling dizzy. So friends এয়া চাওক এইখিনি ঠাই এনেকুৱা আছিলে মই আৰবান কোম্পানীৰ পৰা মাটি পিনে সেলফ লগাই দিলো
So finally friends, এয়া মোৰ পুৰণা ট্ৰাংকটো মই ড্ৰেছিং টেবল या ড্ৰেছিং ষ্ট'ৰেজ যিকোনো ক'ব পাৰি মই এনেকুৱা এটা লুকছ দি দিলোঁ কেনেকুৱা লাগিছে আপোনালোকে কমেন্ট সেকশনত জনাব I can feel the beat running through the speakers এই দুটা মোৰ ট্ৰাংক আছিলে যিহেতু মোৰ বহুত বস্তু আছিল ইয়াত বহুত লাগতীয়া বস্তু আৰু ওপৰত এটো একচুয়ালি নিদিলো হয় কিন্তু মই দি দিলো এটা ৰানাৰ এটা দি দিলো এনেকুৱা তে বেছি লেটেৰা নহয় আৰু এটো ধুই দিব পাৰি কিতিয়াবা লেটেৰা হৈ গলে ডাস্ট হৈ গলে আৰু এটা ফ্লাৱাৰ প্ল্যান্টাৰ এটা দি দিলো আৰু এইটো ৰুমৰ ছোৱালী বেছি ইউজ কৰিব সো মই এনেকুৱা পিংক আৰু হোৱাইট থিম লৈ পেনে বনালো Strawberry on my lips and sugar fingertips I can feel the beat running through the speakers Blue skies, blue waves, every day's a good day Lazy Sunday afternoon I'ma take my So friends, আজি DIY ভিডিওটো চাই কেনেকুৱা লাগিছে কমেন্ট সেকশনত জনাব নাপাহৰিব আৰু যদি আপোনালোকৰ তাত এনেকুৱা কিবা পুৰণা বস্তু আছে পেলাব মন নাই বহুত লাগতীয়া বস্তু হয় তেতিয়া হলে আপোনালোকে এনেকুৱা কিবা এটা ক্ৰিয়েটিভিটি ইউজ কৰিব পাৰে আৰু ঘৰটো ডেকor কৰিব পাৰে যিকোনো আপোনালোকৰ পেইন্টিং এ হওক বা ওয়ালপেপাৰ দি আপোনালোকে এনেকৈ ইউজ কৰিব পাৰে তাতে বস্তুটো থাকি গল আৰু ধুনিয়াও দেখে ঘৰটো সো আজি কাৰণে ভিডিওটো মই ইয়াতে শেষ কৰিছো আকৌ এটা নতুন ব্লগ লৈ আহিম আৰু জুনে জুনে মোৰ চেনেলটো এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰিব আৰু এনেকৈ মৰম দি থাকিব থ্যাঙ্কস ফৰ ওয়াচিং মাই চেনেল লাভ ইউ অল মাই ফ্ৰেণ্ডছ টেক কেয়াৰ